মই আহিছোঁ আজি আমাৰ শিক্ষাগুৰু ছাৰৰ ঘৰলৈ। সেয়া আহি পালোহি ছাৰক লগ কৰিম এতিয়া। সেয়া আহি আছোঁ ছাৰৰ ঘৰলৈ, আহি আছোঁ ছাৰৰ ঘৰত সোমাইছোঁহি আৰু। এয়া সোমালোঁ, সোমাইছোঁ ছাৰৰ ঘৰত। ছাৰ ভালনে? ছাৰ আহিলোঁ আপোনাৰ লগ কৰিবলৈ। ছাৰ কেতিয়া পালেহি আপুনি? মই 13 তাৰিখে আহিলোঁ। ঘৰত সকলোৱে ভাল ছাৰ? ভাল। আপোনাক হেৰি লগ পাই বহুত ভাল লাগিলে, কাৰণ আপুনি আমাক ক্লাছ 5ৰ পৰা পঢ়াই নজনা আখৰকেইটা আপোনালোকে আমাক শিকালে। মই সেইফালৰ পৰা মই আপোনাক ধন্যবাদ দিছোঁ। ছাৰ বৰ্তমান এতিয়া আপুনি কি কৰি আছে? বৰ্তমান মইতো এতিয়া অৱসৰ হাই ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰাই বিদ্যালয়ৰ পৰাই ৰিটায়াৰ হ'লোঁ 2004 চনৰ 29 ফেব্ৰুৱাৰীত। ফেব্ৰুৱাৰীতে ৰিটায়াৰ হৈ এতিয়া মই নিজৰ শিৱসাগৰ গ'লোঁ, তাতে এতিয়া থাকি আৰু সামাজিক কামতো ঘূৰোঁ, ৰাজনীতি কামতো ঘূৰোঁ, এনেই বিভিন্ন মই ব্যস্ত হৈ থাকোঁ আৰু। তেনেকৈ আছোঁ আৰু বেংগলী। এই 13 তাৰিখে আহিব, মাজে মাজে আহি থাকোঁ 3টা ল'ৰা আৰু থাকোঁ। ছাৰ স্কুলৰ জীৱনত যেতিয়া আমাকে পঢ়াই থাকে, পঢ়াই থকা অৱস্থাত এই ল'ৰা ছোৱালীবিলাকে উৎপাত কৰে, উৎপাত কৰি থাকিলে আপোনাৰ মনটো কেনেকুৱা লাগে পঢ়াই থকা অৱস্থাত? এতিয়া এটা কথা ক'বলৈ গ'লে, এইটো ল'ৰা ছোৱালী এটা স্বাভাৱিক প্ৰক্ৰিয়া, এইটো তেওঁলোকে তাৰমানে এইটো তেওঁলোকৰ বয়সেই, উৎপতীয়া ল'ৰাও আছে, ভাল ল'ৰা ছোৱালী আছে, ভাল ভাল ল'ৰা ছোৱালী পাওঁ, বহুত উপতীয়া ল'ৰা ছোৱালী আছে, আৰু বহুত ল'ৰা ছোৱালীয়েও মানে শিকাবলৈ কেনেদৰে ব্যৱহাৰ কৰিবলৈ সেইখিনিও জানে। নিৰানব্বৈ শতাংশ ল'ৰাই ভাল, দুই এটা ক'ৰবাত ওলাই আৰু সেইখিনি আছে, দুই এটা পাইছিলোঁ পাইছিলোঁ। ছাৰে ছাৰে আপুনি যেতিয়া ক্লাছ লৈ থাকে বা আপুনি ক্লাছ শেষ হৈ অহাৰ পাছত আপুনি কৰ্মৰ জিৰণি ৰুমলৈ আহে, জিৰণি ৰুমলৈ আহোঁতে আপোনাক আমি খুব লক্ষ্য কৰোঁ, জিৰণি ৰুমলৈ আপুনি ক্লাছ শেষ হৈ অহাৰ পাছত জিৰণি ৰুমলৈ আহে, আহোঁতে আপুনি খুব একান্ত মনে জিৰণি ৰুমত আহি বহে, বৰ ভাল লাগে আপোনাক। তেতিয়া আপুনি জিৰণি ৰুমলৈ আহি থকা অৱস্থাত আপুনি কি চিন্তা কৰি আহে? কি চিন্তা কৰি আহোঁ মানে ৰেষ্ট, আপোনাৰ ৰেষ্ট ল'বলৈ আনিছিলোঁ, তাৰপৰা পাছত পিৰিয়ডটো আছে, নিজৰ যিখিনি মানে বহি চাবলগীয়া থাকে ছাত্ৰ ছাত্ৰী যিখিনি, সেইখিনি অলপ চোৱা চিতা হয়, আৰু দুই এজন কৰ্মনিয়ত থকা আমি সহকৰ্মীৰ লগতো এই কিবা কিবি আলোচনা কৰা হয় আৰু, পঢ়া বিষয়ে হওক বা অন্য বিষয়ে অকণমান আৰাম পোৱা যায় এইখিনি সময়ত ছাৰ। মই আৰু এটা কথা আপোনাক সুধিম, আমাৰতো হাই ছেকেণ্ডেৰী স্কুলখন নামৰূপৰ ভিতৰত মানে বহুত জাকত জিলিকা আছিলে, আৰু আমি যেতিয়া পঢ়ি আছিলোঁ আমি হাই ছেকেণ্ডেৰী স্কুলত, আমি ছাৰ ছেক্টৰে স্কুলতো আমাক পঢ়াইছিলে, হাই ছেকেণ্ডেৰী স্কুলৰ ল'ৰা বেছি হৈ যোৱাৰ কাৰণে, তাৰপৰা আকৌ আপোনাৰ ট্ৰেইনিং হোষ্টেললৈতো পঢ়াইছিলে হাই ছেকেণ্ডেৰী স্কুলৰ ল'ৰা ছোৱালী বেছি হৈ যোৱাৰ কাৰণে, তাৰপৰা আকৌ এইখিনি ছাৰ আমাৰ দুমহলীয়া স্কুল এখন আছিলে নহয়, সেই দুমহলীয়া স্কুলতো লৈ গৈছিলে, ল'ৰা ছোৱালী বেছি হোৱাৰ কাৰণে নিছিলে নে কিবা ছাৰ? অঁ সেইটোৱে ছাৰ, প্ৰিন্সিপাল ছাৰে ক'লে, শুভন ছাৰ গৌৰৱ, মই যিদিনা 1982ৰ 5 এপ্ৰিলত মই জইন কৰিছিলোঁ হাই ছেকেণ্ডেৰী স্কুলত, তেতিয়া শুভন ছাৰ অধ্যক্ষ মহোদয়ে ক'লে যে আপুনি হেৰি কৰক, আমাৰ ব্ৰাঞ্চ এটা আছে তালৈ মোক পঠাই দিলে, মই নতুন মানুহ গৈছোঁ আৰু, পকা ৰাস্তাটো গৈ কেনি আছে গৈ আছোঁ, গৈ আছোঁ পালোগৈ আৰু, পাই তেতিয়া আমাৰে মোৰ এজন শিক্ষাগুৰু আছিল দিব কিছুমান মহন্ত, মই আকৌ তেখেতক লগ পালোহি, আমাৰে শিক্ষাগুৰু আছিলে, শিক্ষাগুৰু আছিলে হাইস্কুলত, তেখেত তাৰপিছত গুচি গৈ আৰু ৰেলৱে সোমালে, ৰেলৱে সোমাই আকৌ আমাৰ ফাৰ্টিলাইজাৰ পালে, তেখেতে ভাইচ প্ৰিন্সিপাল আছিলে, তেওঁ পায় আৰু তেখেতে মোক গৈয়ে কৈছে তুমি কোনো এনেও চিনি পায়, মই গাঁৱৰ কথাও শুনি পায়, তুমি আমুকৰ ঘৰ নিবা, আমুক পৰিয়ালৰ ঘৰ হৈছা, তাৰপিছত জইন তাতে ইয়াতে হাই ছেকেণ্ডেৰী জইন কৰি তাত ক্লাছ কৰিলোঁ, গৈ ক্লাছ 7ৰ পৰা আৰম্ভ হৈছিলে, 7লৈকে আছে,
তাৰে বহুত ল'ৰা ছোৱালী ছাবজেক্ট ক্লাছ কৰি এতিয়া কৈছে ইংৰাজী ক্লাছ কৰোঁ মই দৌৰাবলৈ চকীদাৰ দেখুৱাই দিয়ক দৌৰিব তাৰে দুইগৰাকী ছাত্ৰী ছাত্ৰীয়ে মানে নতুন দেখিছে হাঁহিছেও তেওঁলোকে নাকে চাকে জমা দেখিছে তাৰ ওপৰতে মানে দৌৰিছে আৰু কিয় তাতে ইংৰাজী তেনেকৈ কৰোঁ আকৌ 82 টা জইন কৰিলোঁ 84 আকৌ বুলি ব্ৰাঞ্চ স্কুলখন তেতিয়া 82 মানে বনাই আছিলে 82 লাষ্ট মই ডেটটো পাহৰিছোঁ 31 মাৰ্চত কিমান আকৌ আমি ইয়াত ব্ৰাঞ্চ স্কুল ইয়ালে গুচি আহিলোঁ তেতিয়া জি এম অঞ্জনে আহিলোঁ আছিলে জি এম আমাৰ বহুত বিষয়া পঞ্চায়ত মোৰ ফটো আছে এইবিলাক তালে 82 তালৈ গ'লোঁ 84 তালৈ গ'লোঁ 84 পৰা 97 তাতে কৰি 1997 তাতে কৰিলোঁ আকৌ 97 আকৌ সম্বন্ধ মাহত এই মেইন স্কুললৈ গৈছিলোঁ তাতে ইংৰাজী বিষয়ে ক্লাছ কৰোঁ তাতে মই কেইগৰাকীমান ছাত্ৰ ছাত্ৰীলৈ মনত পৰি থাকে মই বিশেষকৈ বাবু প্ৰদীপ দত্ত গগৈহঁত আছিলে এই আমাৰ এই প্ৰদীপ গগৈহঁত তাৰপিছত আমাৰ এই বিশেষ ডক্টৰ যে বন্দনা শইকীয়া ডক্টৰ ডক্টৰ হৈছে ডক্টৰ তাৰপৰা বিচিত্ৰা দত্ত এইটো ব্ৰাঞ্চতে পঢ়াইছিল ষ্টেণ্ড কৰিছিলে হায়াৰ ছেকেণ্ডেৰী ছাৰ আমি যিমান যি হ'লেও আপোনাৰ কথা হেলাক ল'বই লাগিব কাৰণ আপুনি আমাৰ শিক্ষাগুৰু আছিলে আজি ইমান বছৰ মই লগ পাই মই বহুত বহুত ধন্যবাদ দিছো ছাৰ মই ভাল পাইছো যে তোমালোকৰ মনত যে ৰাখিছে বহুত ল'ৰা ছোৱালী মই এদিন থাকোঁতে ঘূৰি ঘূৰি ফুৰোতে বহুতে মোক মাতিছে মই ধৰি পোৱা নাই অকল ছাৰ মই এতিয়া আমাৰ যিখিনি ছাৰ আমাক পঢ়াই যোৱা বা আমাক নপঢ়োৱা ছাৰ হ'লেও মই দেখিলে ফুলগাঁও এতিয়াও মাৰোঁ আৰু মোৰ মুখৰ আগত যদি আমাৰ ছাৰ কোনোবা এজন আহিলে যদিও চাইকেল চলাই যাওঁ মই চাইকেলৰ পৰা নামি দিওঁ স্কুটাৰ যদিও চলাই যাওঁ তথাপিও ছাৰ বুলি হাতখন দি নমস্কাৰটো কৰোঁ কাৰণ আমাক নজনা বস্তুটো আমাক ছাৰহঁতে শিকালে প্ৰথমতে আমাৰ মা দেউতা পাছতে আমাৰ শিক্ষাগুৰু আৰু পৃথিৱীততো একোৱে নাই মই সেইকেইটা বস্তুক ছাৰ খুব সন্মান কৰোঁ আৰু খুব সন্মান সহকাৰে লওঁ আৰু যিহেতু ছাৰ আপোনালোকে যদি আমাক নিশিকালে হ'লে এ বি চি ডি নিশিকালে হ'লে বা ক খ নিশিকালে হ'লে আমিতো একোৱে নাজানিলে হ'লে ছাৰ আজি আপোনাক মই কি বুলি ক'ম ছাৰ ক'বলৈ ভাষাই নাই আপোনাক লগ পায়ো বহুত ভাল লাগিলে আৰু আপোনাৰ লগত যে এনেকৈ দুআষাৰ কথা পাতিবলৈ পালোঁ ভগৱানে মিলাইছে নেকি ছাৰ মই সেইটোৱে মই আপোনাক ইমান ভাল পাইছোঁ ছাৰ ভাষা নাই তাৰমানে ক'বলৈ ইমানখিনি মনত ৰাখিছা মোৰ নামে চামে মই চেহেৰা পাহৰি গৈছোঁ কিন্তু স্কুলত মই যিখন মই এতিয়া কথা ক'বলৈ গ'লে হায়াৰ ছেকেণ্ডেৰী স্কুলখনতে মই পূৰ্ণতে এতিয়া শিক্ষক এটা কৰি ভাল পাইছিলোঁ বহুত ছাত্ৰ মই যেতিয়া জইন কৰিছিলোঁ প্ৰায় 1800 ল'ৰা ছোৱালী আছিলে 1800 ল'ৰা ছোৱালী বহুত ছেকশ্যন এখন পূৰ্ণ পৰ্যায়ৰ স্কুল পাইছিলোঁ আৰু প্ৰত্যেকজন শিক্ষকেই এজন স্কলাৰৰ নিচিনা মানে প্ৰত্যেকেই বিভিন্ন বিভিন্ন জ্ঞান আছে তাৰমানে পূৰা মানে শিক্ষাগুৰু হিচাপে আৰু এতিয়া ধৰা গুৰু আচলতে আমি তিনিজনকে ভাবি লওঁ পিতৃ মাতৃ শিক্ষাগুৰু পিতৃ মাতৃ হ'ল আদিগুৰু আদিগুৰু যিয়ে আমাক জন্ম দিছে এই পিতৃ মাতৃক আমি সদায় পালন কৰিব লাগিব সেৱা কৰিলোঁ তাৰ লগতে যিজনে জ্ঞানৰ পোহৰ গুৰু গুৰু মানে ৰু মানে আন্ধাৰতে পোহৰৰ পাত দি দেখিছে গুৰু সেই গুৰুক সদায় সন্মান সন্মান কৰিব লাগিব সন্মান দিলেহে সন্মান পাব তাৰপিছত আমাৰ যিজন শিক্ষাগুৰু আমাৰ এই দুইজনৰ জ্যেষ্ঠজনৰ প্ৰতি সন্মান কৰি থাকিব এতিয়াও ভৱিষ্যত ভাল আছো ভাল হ'ব আমি সেইটো মানতেই বি বি এছ চি চিএলত আমি কৰ্মৰ প্ৰতি কোনো মানে অৱহেলা কৰা নাছিলোঁ সদায় নিয়মিত টাইম কোনো যাতে কোনো কথা শুনিব নালাগে আমি তেনেকুৱা কৰিছিলোঁ আমি নিজে নিজৰ দায়িত্ব পালন কৰিছিলোঁ ছাৰ মই আৰু এটা কথা সোধো আপোনাক এতিয়া আমাৰ নামৰূপত আপোনাৰ লগত যিখিনি ছাৰে আপোনাৰ লগত ডিউটি কৰিছিলে ছাৰ আমাৰ যেনেকে আমাৰ উমৰঙীয়া ছাৰ ধাদুমীয়া ছাৰ অজন্তা বাইদেউ কল্পনা বাইদেউ আৰু দত্ত ছাৰ বহুতখিনি আছিলে সিহঁতক এতিয়া আপুনি কেতিয়াবা লগ পায়নে মই তেতিয়া তেনেকে মই প্ৰাক্তন সহকৰ্মীসকলক বহুতো লগ নাপাওঁ বিশেষকৈ উৰঙীয়া ছাৰ লগ পাওঁ নীলকান্ত নামঘৰত আছে পাই থাকোঁ আৰু এতিয়া আমাৰ মানে ফোনেৰে কথা পাতোঁ আমাৰ হায়াৰ ছেকেণ্ডেৰী ছাৰ ফণীবৰৰ ছাৰক লগ পাওঁ ছুটিখনত থাকে তাৰপৰা থাকোঁ আকৌ আমাৰ হেৰি কালুগাঁৱৰ গগৈ ছাৰ বুলি আছে নেকি পাহৰি গগৈ ছাৰ নাম কালুগাঁও মই কথা পাতি থাকোঁ প্ৰায় গগৈ ছাৰৰ নামটো মই ফটকৈ পাহৰি
স্যার আপনি মেট্রিক পরীক্ষাটো দিতে কইছে মেট্রিক পরীক্ষা দি থাকতে কিছু লাল নকল মারিছিল নি আপনি আপনার নজর পড়ছিল নি নজর পড়ে আসল কমগে আর নকল সকালে নকল তুমি নকলে হয় বেয়া কথা স্পেশাল আছে গার্ড আছে দিদে যাব ভাই যে মানি লো আর কথা তথাপি উপায়তো নাই শুয়ে আর অকমান শুধু চেষ্টা করি এটা থাকে এই সংস্কৃতে কিন্তু এইটাই কথা চক আজি আমার সারজন আমি ইমান সম্মান করো সারক শিক্ষাগুরু আর এইজন সারর নিচিনা আমি আমার হাই সেকেন্ডারি স্কুলের সার মানে ভাল লাগে যে সারে মানে মরা হাপ এটাও নেদে আজি এটা লড়াই যদি নকল করে থাকে নকল করলেও তোমালে নকবা কি কয় কিন্তু বেলেগ সারে হলে মানে ধরে পিনে এসপ্লানারক দিব বা প্রিন্সিপালক দিবগে কিন্তু সারে ভালকে লড়াজনক বুঝাই মেলি পাত লড়াকিজনও সুন্দরভাবে পাস করে যায় আপনার কথা শুনি পিনে লড়াকিজনে মানি লৈছো সব স্কুলের টিচার হায় করে সরকারে বিভিন্ন বিষয় লাইন্স আর্টসর আমি যাও তাতে এবার বহি সাথে পাই গেল মানে বহির ভিতর 100 টাকা 50 টাকা বহুদিন হয়তো রুমত দিবা টিচার থাকে এনেকুৱা আহিলে কি হব সেইখন বহি পালে মানে কি কয় নম্বৰ দিয়ে না নিদিয়ে বহি পালেও পয়সা দিলেও বহি নম্বৰ তথা ফেলি করে অনুরোধ জানাইছো আর সকলে সহযোগ করে পুরস্কার জানাব লাগে